Hey guys, Assalamualaikum, good morning. মই মনুলে আপোনালোক সকলোকে মোৰ YouTube channel মনুল কিট channel vlog channel লৈ স্বাগতম জনাইছো আৰু এতিয়া বাজি আছে ৰাতিপুৱা 10টা মানে আজি উঠিলো অলপ দেৰিকে কাৰণ ইমান গৰম দিছে আপোনালোকে গম পাই বাহিৰত ইমান ৰদ যাৰ কাৰণে ৰাতি ভালকে টোপনি এনা হল তাৰ যেটো পনিৰ পৰা উঠোতে অলপমান বলম হল আৰু এতিয়া মানে চাহ পানী খাই ভিডিঅটো আৰম্ভ কৰি দিলোঁ আপোনালোকে সকলোকে চাই থাকিব নিশ্চয় মই কি দেখা গম পাব চেনেল ভিডিঅটো আৰম্ভ কৰি দিলোঁ আপোনালোকে সকলোকে চাই থাকিব আৰু এইখিনিতে আপোনালোকক এটা বস্তু মই দেখুৱাবলৈ লৈছোঁ মানে গোটেইবোৰ ফুলটো আপোনালোকক দেখাওঁ আৰু এইটো দেখুওৱা নাছিলোঁ এইটো সৰু সৰু স্নেক ট্ৰি ডুডাল ফুলি মই এনেকৈ ৰৈ দিছোঁ টেবিলত ৰাখি দিছোঁ এতিয়া বাহিৰত যাওঁ আহি গ'লোঁ বাহিৰত আৰু এই ফুলকেইপা এনেকৈ ৰুইছিলোঁ আপোনালোকক দেখুৱাব পাৰিছোঁ ফ্ৰেণ্ডজনে দিয়া চাওক কেইটামান ধুনীয়াকৈ ফুলিছে আৰু এই কলঠকৰ পৰা কলডিলটো লৈ আহিছোঁ আপোনালোকক কলঠক দেখুৱালোঁ আৰু তাৰে কলডিলটো হৈছে এইটো এইটো মানে কি হ'ল এইটো আব্বা ৰবিবাৰে কাটি থৈ দিলে আমি ক'লোঁ যে যিদিনাখন খাম সেইদিনা কাটিম কিন্তু নাই কাটি থৈ দিলে যাৰ কাৰণে বহুখিনি বেয়া হৈ গ'ল এয়া চাওক বহুখিনি বেয়া হৈ গ'ল এতিয়া অলপমানহে ওলাব তথাপি কিমানখিনি ওলাই চাওক আৰু এইটো কণীৰে বনাম আপোনালোকে চাই থাকিব এতিয়া কলডিলখিনি ভাল কৰি আছোঁ এনেকুৱাকৈ মানে ভিতৰত এডাল দীঘল এনেকুৱা থাকে এইডাল পেলাই দিয়া হয় আমি এনেকৈ ভাল কৰোঁ আপোনালোকে কেনেকৈ কৰে নিশ্চয় এনেকৈ হাতখন চাওকচোন সেইকাৰণে অলপমান মিঠাতেল লগাই ল'লোঁ নহ'লে বেছি মানে ক'লা ক'লা ডাৰ্ক হ'লে যিহেতু আইৰণ আছে বহুত পৰিমাণৰ কলডিলত পোৱা যায় মানে খাব লাগে স্বাস্থ্যৰ কাৰণে খুবেই ভাল আৰু ব্লাড হিমগ্ল'বিন বঢ়াত মানে সহায় কৰে যাৰ কাৰণে ভাল আৰু এতিয়া এইখিনি ভাল কৰা হৈ গ'ল একেবাৰে ধুই চুই লৈ আহিলোঁ তাৰপিছত দিম বইল হ'ব দিম অলপমান বইল কৰিম কেৰাহীৰ পানীখিনি গৰম হ'ব দিছোঁ তাতে কলডিলখিনি দি ল'লোঁ আৰু সৰু সৰুকৈ আপোনালোকে কাটিয়ে ল'ব পাৰে আৰু নাইবা বইল হোৱাৰ পিছত হাতখন চাওক বইল হোৱাৰ পিছত মানে মোহাৰি দিলে হৈ যায় এতিয়া ইয়াতে দিছোঁ পৰিমাণমতে নিমখ উতল আহিছে চাগ আৰু হালধি গুড়ি দি দিছোঁ আগতে যদি হালধি গুড়ি কম হয় পিছতো দিব পাৰি একো অসুবিধা নাই অলপমান লাৰি দিলোঁ যাতে গোটেইখিনিতে লাগি যায় এতিয়া এইখিনি বইল হৈ থাকিব দিম এইখিনি বইল হৈ থাকক বইল হ'ব দিলোঁ এইখিনি বইল হৈ আছে তাৰপিছত মই কি কৰোঁ এইখিনি যোগাৰ কৰি লওঁ এইখিনি কি কি লাগিব এইখিনি বইল হওঁতে হওঁতে এইখিনি যোগাৰ কৰি লওঁ তাৰপিছত কি কৰোঁ তাৰপিছত বস্তুটো বনাম ইমান গৰম দিছে আজি বাপৰে একদম ঘামি অৱস্থা নাই আপোনালোকে চাই থাকক এতিয়া এইখিনি ইয়াতে পেষ্ট বনাই ল'লোঁ আৰু চাওক এইখিনি ধুনীয়াকৈ বইল আহি আছে তাৰপিছত এইখনত আৰু কণী আলু মানে ভাজিম এইখিনি মায়ে মানে ভজাখৰ উঠাই দিলে তাৰপিছত বাকীখিনি মোৰ দায়িত্ব মানে মা অলপ বেলেগ কাম কৰিব এইবোৰ চাওক বইল হৈ আছে এয়া বইল হৈ গ'ল এইফালে আলু ভজাখন হৈ আছে মানে সিজিছেই ক'ব গ'লে অলপমান লাৰি দিলোঁ অলপমান লাৰি ইয়াতে এতিয়া এইটো একেবাৰে সাধাৰণ ইয়াতে কণীটো ভাঙি দিম ইয়াতে কণীটো ভাঙি দিলোঁ এটা কণীয়ে দিলোঁ আপোনালোকে বেছি দিলে বেছিও দিব পাৰে তাৰপিছত গোটেইখিনি লাৰি দিম এনেকুৱাকৈ গোটেইখিনি লাৰি দিব আৰু ইয়াতে শুকান জ্বলা দি দিছোঁ কাৰণ শুকান জলকীয়া যেতিয়া চব্জি দিয়ে সেইটো খাই মোৰ ভাল লাগে পিছত ভাতত লৈ মানে হৈ গ'ল এতিয়া কলডিলখন বনাম আৰু বেছি দিনত আমাৰ টেপ চেপ লগোৱা হোৱা নাই এতিয়ালৈকে আৰু এতিয়া এইখিনি কি কৰিলোঁ সেইটোত মানে ঢালি দিলোঁ ইয়াৰ পৰা যিহেতু ধোৱা মানে ভালকৈ ধুইয়ে বইল কৰা হৈছে গতিকে আৰু ধোৱাৰ প্ৰয়োজন নাই এইটোৰ ফুটাৰে গোটেইখিনি পানী সৰকি যায়
পৰি গ'ল মানে পানীখিনি বইল কৰা হৈ গ'ল। এইখন আৰু নতুন কিনিছোঁ মানে ক'লা না কেৰাহীবোৰ। এইখন এতিয়া কি কৰিলোঁ আৰু এবাৰ মানে মাজি আনিলোঁ, এইখনতে বনাম। এতিয়া কলডিলৰ ৰেচিপিটো হ'ব পূৰা টেষ্টি। এতিয়া কণী আলু যে বনালোঁ, কণী আলু ভজা অলপমান টেষ্ট কৰি চাই আছোঁ। গৰম বঢ়িয়া টেষ্টি হৈছে এইখনো। এতিয়া গেছটো অন কৰি কেৰাহীখন উঠাই দিছোঁ। কেৰাহীখন গৰম হৈ গৈছে, কেৰাহীত মিঠাতেল দি দিলোঁ। এইখিনি বস্তু ইয়াতে দি দিম। পিঁয়াজ অলপমান দি চালোঁ গৰম হৈছে নে নাই। তাৰপিছত গোটেইখিনি পিঁয়াজখিনি মই কাটিয়েই দিছোঁ। জলকীয়া আৰু আদা নহৰুৰ পেষ্ট এইখিনি। তাৰপিছত দিম গোটা জিৰা অলপমান আৰু তেজপাত। তাৰপিছত লাৰি দিব। আৰু যদি আপোনালোকৰ কিবা অসুখ বা অসুখৰ কাৰণে বা কিহৰ কাৰণে কলডিল খোৱা হয় তেতিয়া মানে ইমানবোৰ মছলা দিব নালাগে মানে মই ভাবোঁ। কাৰণ তেতিয়া গোটেইখিনি ভিটামিন ভালকৈ পাব পাৰি। যিহেতু আমি এনেই খাম আৰু অলপ বেছিকৈ মছলা পাতি দি লৈছোঁ। আৰু কলডিল মোৰ খুবেই প্ৰিয়। আৰু যিটো কি ভীমকল নে কি কয়, আমিতো আঠিয়া কল বুলি কওঁ ডাঙৰ ডাঙৰ যে, তাৰে কলডিলটো খুবেই সোৱাদ। কিন্তু আমি একো কলৰে পেলাই নিদিওঁ, মানে গোটেই কলৰে খাওঁ। যিটো কলৰ চব্জি খোৱা হয় সেইটোৰো আমি মানে কলডিলটো খাওঁ, কিন্তু এইটো অলপ তিতা লাগে। এতিয়া গোটেইখিনি এনেকুৱাকৈ লাৰি দিব। হালধি কম হৈছে যেন পাইছোঁ, গতিকে অলপমান হালধি গুড়ি দি দিম। আৰু আপোনালোকে যদি ভিডিঅ'টো চাই আছে প্লিজ এটা লাইক কৰি দিব। এতিয়া আহি গ'ল ইয়াতে এজন, আপোনালোকক অলপ পিছত কৈ আছোঁ। অলপমান মানে লাৰিব বোলে, ই অকল এটা বস্তুৱে বনাব জানে, মেগী। সন্ধিয়াকৈ মেগী বনায়। বেকাৰ মোৰ চব্জিখনে বেয়া হ'ব, গুচাই দিলোঁ। এতিয়া কোন হয় আপোনালোকক মই কৈ আছোঁ। আৰু ই অকলে নহয়, আৰু এজন আহিছে। দুজনকে আপোনালোকৰ লগত মই চিনি হয়তো পায়, তথাপি আৰু এবাৰ চিনাকি কৰাই দি আছোঁ। প্ৰথমবাৰ পাকঘৰত আহিছে। ইমান গৰম দিছে আৰু আপোনালোকক দুজন দেখাই আছোঁ। এজন হৈছে ভাইটি, মোৰ নিজৰ ভাইটি, আৰু ই হৈছে মোৰ চাচা ল'ৰা, কিন্তু ই হৈছে মোৰ ইডিটৰ। আৰু নামাজৰ পৰা মানে আহিছে দুয়োজনে। অহাৰ পিছতে কি কৰিছোঁ, মোবাইলটো ধৰি থাকিব দিছোঁ অলপমান। মোৰ মানে অলপমান প্ৰব্লেম হয়। আৰু এজনেতো দেখাই পালে অলপমান অস্তাদি মাৰিল, মানে চব্জিখন লাৰি দিব গৈছিল। পিছত বোলে চকুটোৰে চাই থৈ আহিল, অলপমান দেখাই দিলোঁ। দুয়োটাই কেমেৰাত নলায় লাষ্টৰে লাজত এ এইকেইটাক ভিডিঅ' বনাব গৈ মোৰ চব্জিখন দৰত লাগিছিলে। এতিয়া ওচৰ ইয়াতে কণীটো দিব লাগিব, ওচৰৰ পৰাই দেখাই দিম। অলপমান কেমেৰামেন পালোঁ যেতিয়া মই নিজে নিজকে দেখাই মানে অলপমান দেখাই দিলোঁ। আপোনালোকক ওচৰৰ পৰা দেখাই দি আছোঁ। এতিয়া চাব মোৰ কণীটো, কণীটো এতিয়া ইয়াতে ভাঙি দিম। কিন্তু কণীটো ভাঙিব গৈ কি হ'ব আপোনালোকে চাওক। কণীটো পৰি গৈছিল, মানে বাকলি পৰা নাই। গোটেইখিনি চাফা কৰি দিলোঁ। তাৰপিছত এতিয়া এইখিনি ধুনীয়াকৈ লাৰি দিম যাতে গোটেইখিনি কলডিলত লাগি ধৰে। হৈছে আৰু এয়া হৈয়ে গ'ল। এতিয়া গেছটো বন্ধ কৰি দিব। এয়া হৈ গ'ল। দেখাত এনেকুৱা হ'লে খাবলৈ খুবেই সোৱাদ, যিহেতু কলডিল গতিকে এনেকুৱা হ'বই দেখিবলৈ। এতিয়া এইখিনি বনোৱা হৈ গ'ল আৰু এই বদমাছকেইটাৰ কাৰণে কণীটো হাতৰ পৰা একেবাৰে সৰি পৰিল। তলত একো নাই আৰু এনেই হৈছে মোৰ কলডিল প্ৰিয়। আৰু তাতে কণী অলপমান টেষ্ট কৰি চাইছোঁ। এতিয়া বহুত কাম আছে, গোটেই পাকঘৰটো লেতেৰা হৈ আছে, চাফা কৰিব লাগিব, ৰুম মচিব লাগিব, গা ধুব লাগিব। তাৰপিছত আপোনালোকক লগ পাইছোঁ।
এতিয়া গৈ আছোঁ সাসীমাহঁতৰ ঘৰত, মানে যিজন ভাইটিক দেখিলে হোৱাইট কালাৰৰ পাঞ্জাবী পিন্ধা মোৰ ইডিটৰ, মানে ইয়াক অলপমান, যিহেতু অলপমান হৈছে, অলপমান চব্জি দিব গৈ আছোঁ। অজু এইখিনি লোৱা, গা ধুই আছে। বাতিটো পিছত নিম, বাতিটো পিছত লৈ আহিম, নহ'লে মানে মই চব্জি দি দি গোটেই বাতিবোৰ হেৰাই চেচ কৰোঁ আৰু মাৰ মানে গালি খাওঁ। এতিয়া আহি পালোঁ ঘৰত, ৰুম মুচিব লাগিব, তাৰপিছত গা ধুম। বহুত জোৰকৈ ভোক লাগি আছে, যাৰ কাৰণে ভাত খাব পাৰিলোঁ। ভাতত এইয়া আজি কণী আলু ভজা, কলডিল, কণী, নেমু টেঙা, দাইল, এইখিনিয়ে। আৰু এইফালে খাই আছে আমাৰ ৰিফা, আমাৰ পুষ্কিয়ে ভাত খাই আছে ইয়াতে, কিন্তু ভাতখিনি নাখালে। আৰু ইয়াৰ মুড নাই নেকি মই কিবা সুধিলোঁ, একো এনচাৰো নিদিলে। এতিয়া অলপমান ফেনৰ তলত বহিছোঁ, মোৰ মানে এটা উল্টা নিয়ম আছে গা ধোৱাৰ আগতে ভাত খোৱা, যিহেতু আজি ৰাতিপুৱা ভাত খোৱা নাছিলোঁ আৰু একেবাৰে মৰ্ণিঙত মানে মুড়িৰে চাহ খাইছিলোঁ অলপমান, সেইকাৰণে মানে ভোক লাগি গৈছিল। ভাতটো খাই ল'লোঁ আৰু ভাত খাই একেবাৰে গৰম লাগি গৈছে, যাৰ কাৰণে অলপমান ভাবিলোঁ অলপমান জিৰাই লওঁ, তাৰপিছত ৰুমকেইটা মুচি গা ধুম। আৰু গৰমত ইমান সোনকালে গা ধুই কিবা ভাল নালাগে। তামোল এখনো খাই লৈছোঁ, ফেনৰ তলত বহি আছোঁ আৰু ৰিফাও আহি বহিল মোৰ লগতে। ৰিফা কিবা ক'ব নেকি, ইফালে আহা, মই কেনেকৈ ৱেলকাম কৰোঁ চেনেলত। হে গাইজ, মই মনলে কি কওঁ, মই মনলে আপোনালোক সকলোকে মানে ধুনীয়াকৈ ক'ব পাৰিছিল, কিন্তু এতিয়া কেমেৰাখন মুখত মানে অলপমান নাৰ্ভাছ হৈছে, যাৰ কাৰণে পাহৰি গৈছে, মানে সেইটোৱে কৈ থাকে। মই কেনেকৈ কওঁ, আৰু কিবা গান চান গাবা নেকি ৰিফা, গাই দিয়া। হৈছে, বঢ়িয়া হৈছে, আপোনালোকে ক'ব কেনেকুৱা হৈছে। আৰু কোৱা যে আপোনালোক সকলোৱে আমাৰ মুনুলবোৰ চেনেলটো ছাবস্ক্রাইব কৰিব, কৈ দিয়া। আপোনালোকে নিৰুবোৰ চেনেলটো ছাবস্ক্রাইব কৰিব, ৰিফাও কৈ দিছে প্লিজ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। আৰু এতিয়া অলপমান জিৰাই লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। হে গাইজ, গুড ইভিনিং, মই গা পা ধুই আহি গ'লোঁ আৰু এতিয়া বাজি আছে তিনিটা, ভিডিঅ'টো ইয়াতে শেষ কৰিব লাগিব, কাৰণ ভিডিঅ'টো এতিয়া এডিট কৰিব লাগে। আৰু মোৰ এডিটৰ যিজন আজি আপোনালোকক দেখাই দিলোঁ, সি মানে আমাৰ গাঁৱৰ মছজিদত ইমামতি কৰে, ইমাম মানে আমাৰ গাঁৱৰ মছজিদৰ, আৰু আছাৰৰ নামাজৰ পিছত মক্তব পঢ়ায় সৰু সৰু বাচ্চাবোৰক, গতিকে টাইম নাপাওঁ আৰু এইখিনি সময়তে এডিট কৰিব লাগিব, যাৰ কাৰণে ভিডিঅ'টো ইয়াতে শেষ কৰিব লগা হ'ল। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে, আৰু যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু নতুনকৈ যদি মোৰ ভিডিঅ'বোৰ চাই আছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ছাবস্ক্ৰাইব কৰাৰ পিছত কিন্তু ঘণ্টিটো দবাবলৈ নাপাহৰিব। ধন্যবাদ ভিডিঅ'টো শেষলৈকে চাই থকাৰ কাৰণে।